আজি আমাৰ মানে চাইমেলটেনিয়াছলি চলি আছে, তাৰমানে বেলেগ বেলেগ জেগাতো বেলেগ অফিচাৰে কৰি আছে। ইয়াত পইচা পাইছে নেকি? নাই, এনেকৈ বিশেষ পোৱা নাই। মানে গোটেইকেইজন একেজনৰ ঘৰতে আমি ফৰ্মেলি চাৰ্জ কৰি আছোঁ আৰু, গতিকে এইটো সেইটো বেলেগ টীম গৈছে। তাত আছিফ আহমেদৰ ঘৰতো আমি সেই অলপ ফাইল লৈছোঁ, মানে সেইখিনি স্কুটিনি কৰিছে। আমাৰ পইচা অলপ আছিল, আমি এইটো মানে নমিনেল আৰু, ইমান মানে হিউজ কেচ পোৱা নাই, গতিকে সেইখিনি আমি লোৱা নাই। আমাৰ টীমৰ কাম আমি দুইজনে চাইছোঁ, আমাৰ আমাৰ কাম মানে শেষ আৰু, বাকী বেলেগ টীমে কৰি থাকিব আৰু। আজি আমাৰ মানে চাইমেলটেনিয়াছলি চলি আছে, তাৰমানে বেলেগ বেলেগ জেগাতো বেলেগ অফিচাৰে কৰি আছে। ইয়াত পইচা পাইছে নেকি? নাই, এনেকৈ বিশেষ পোৱা নাই। মানে গোটেইকেইজন একেজনৰ ঘৰতে আমি ফৰ্মেলি চাৰ্জ কৰি আছোঁ আৰু, গতিকে এইটো সেইটো বেলেগ টীম গৈছে। তাত আছিফ আহমেদৰ ঘৰতো আমি সেই অলপ ফাইল লৈছোঁ, মানে সেইখিনি স্কুটিনি কৰিছে। আমাৰ পইচা অলপ আছিল, আমি এইটো মানে নমিনেল আৰু, ইমান মানে হিউজ কেচ পোৱা নাই, গতিকে সেইখিনি আমি লোৱা নাই। আমাৰ টীমৰ কাম আমি দুইজনে চাইছোঁ, আমাৰ আমাৰ কাম মানে শেষ আৰু, বাকী বেলেগ টীমে কৰি থাকিব আৰু। আজি আমাৰ মানে চাইমেলটেনিয়াছলি চলি আছে, তাৰমানে বেলেগ বেলেগ জেগাতো বেলেগ অফিচাৰে কৰি আছে। ইয়াত পইচা পাইছে নেকি? নাই, এনেকৈ বিশেষ পোৱা নাই। মানে গোটেইকেইজন একেজনৰ ঘৰতে আমি ফৰ্মেলি চাৰ্জ কৰি আছোঁ আৰু, গতিকে এইটো সেইটো বেলেগ টীম গৈছে। তাত আছিফ আহমেদৰ ঘৰতো আমি সেই অলপ ফাইল লৈছোঁ, মানে সেইখিনি স্কুটিনি কৰিছে। আমাৰ পইচা অলপ আছিল, আমি এইটো মানে নমিনেল আৰু, ইমান মানে হিউজ কেচ পোৱা নাই, গতিকে সেইখিনি আমি লোৱা নাই। আমাৰ টীমৰ কাম আমি দুইজনে চাইছোঁ, আমাৰ আমাৰ কাম মানে শেষ আৰু, বাকী বেলেগ টীমে কৰি থাকিব আৰু। আজি আমাৰ মানে চাইমেলটেনিয়াছলি চলি আছে, তাৰমানে বেলেগ বেলেগ জেগাতো বেলেগ অফিচাৰে কৰি আছে। ইয়াত পইচা পাইছে নেকি? নাই, এনেকৈ বিশেষ পোৱা নাই। মানে গোটেইকেইজন একেজনৰ ঘৰতে আমি ফৰ্মেলি চাৰ্জ কৰি আছোঁ আৰু, গতিকে এইটো সেইটো বেলেগ টীম গৈছে। তাত আছিফ আহমেদৰ ঘৰতো আমি সেই অলপ ফাইল লৈছোঁ, মানে সেইখিনি স্কুটিনি কৰিছে। আমাৰ পইচা অলপ আছিল, আমি এইটো মানে নমিনেল আৰু, ইমান মানে হিউজ কেচ পোৱা নাই, গতিকে সেইখিনি আমি লোৱা নাই। আমাৰ টীমৰ কাম আমি দুইজনে চাইছোঁ, আমাৰ আমাৰ কাম মানে শেষ আৰু, বাকী বেলেগ টীমে কৰি থাকিব আৰু।